ভগবানের শরণ দিছে অর্পণ করে সুন্দর সুন্দর বন্তি জ্বলাই পেলে ভক্তর আগমন মতা মাইকী ডেকা ডেকেরি বাচ্চা কোনো ঠিক নয় সব আছে আর মুঠতে ভগবান শরণ অর্পণ করব মন্দির দর্শনার্থী আছে কার্যালয় আমার দাদার দোকান দিছে বিক্রি সিকি হয়েছে দাদা বিক্রি হয়েছে ন আজি কি আছে বিষ্ণু যজ্ঞ হয়েছে আজি যজ্ঞ হেৰি দিয়ে আছে মানুহবিলাক নাইকল চাইকল দিছে বোলে এইয়া এইটো কাৰ্যালয় ইয়াতে নাইকল চাইকল সব দিছে দেই নাইকল উৎসৰ্গা অৰিহণা 10 টকা শৰাই উৎসৰ্গা অৰিহণা এইবোৰ কিবা কিবি অৰিহণা আছে এয়া চাকি বন্তি লৈ যাইসকল ইমান মানুহ ভিৰ লাগিছে ভিৰ তাম লাগিছে ভক্ত ধেৰ যজ্ঞ চলি আছে ৰাইজ ধেৰ ৰাইজ মানে আৰু সব ভক্তসকল আৰু দেখিছে কিমান ভক্ত ভিৰ এয়া যজ্ঞত আহুতি প্ৰদান চলি আছে যজ্ঞ কৰি আছে এয়া কিমান ডাঙৰ যজ্ঞ দেখিছে ভগৱানৰ ওচৰত অৰ্পণ কৰি আছে সকলোৰে মনোবাঞ্চনা হিত হয় আৰু সেইকাৰণে অসম ভজন সকলো শান্তিত চলিব পাৰে আৰু তাৰ কাৰণে পূজাজ্ঞ এই বিষ্ণুজয়গৰ চতুৰ্থ দিৱসত আজি মূল পূজা হ'ব আৰু যি পঞ্চাগ্ৰ ষষ্ঠয়ন হ'ব সেই পঞ্চাগ্ৰ ষষ্ঠয়নৰ আগৰ দৰে আজিও তেনেকৈয়ে হ'ব তাৰপিছতে আমাৰ হৱন হ'ব হৱন আজি বেছি আহুতি নাই আমাৰ সেই আহুতিৰ প্ৰদানৰ অন্তত পূৰ্ণাহুতি হ'ব পূৰ্ণাহুতি ইয়াত 8টা নাৰিকলে সৈতে পূৰ্ণাহুতি দিয়ে তাৰপিছত বিষ্ণু সহস্ৰ নামত আমাৰ পায়সৰ হোম হয় শ্ৰীসূক্তয়ে মা ভগৱতী লক্ষ্মীদেৱীৰ হোম হ'ব তাৰ অন্ততে আমাৰ পূৰ্ণাহুতি পূৰ্ণাহুতিৰ লগতে যি নাৰিকল উচৰ্গা কৰিব ৰাইজসকলে প্ৰায় 5 হাজাৰ ওপৰত আমাৰ নাৰিকল হৈছে সেই নাৰিকলখিনিখিনি গোটেইখিনি ব্ৰাহ্মণে উচৰ্গা কৰি কৰি নাৰিকলখিনি আমাৰ যজ্ঞত অৰ্পণ কৰিব তাৰপিছতে শান্তি শংকা হৈ আমাৰ কাৰ্যসূচী সামৰণি